জলা কলা জলা কলা জলা কলা মৰতীয়ে মুখ মুখ চাহ তাবিজ মিলাই খাবলৈ চিনি পোৱা নাই মোক হা আপুনি মোক কথাটো শুনকচোন এবাৰ মোক কথাটো শুনক এবাৰ তোৰ কথা শুনিবলৈ আছে মৰতী তোক আজি মই কাটি দুচুৱা কৰিম যা যাচোন যা চাকা পানকে চাওঁ ক'ত তাবিজ মিলোৱা আছে যা নমস্কাৰ মই বিজিত বৰপাত্ৰ সকলো অসমবাসী ৰাইজলৈ মোৰ ফালৰ পৰা এটি অনুৰোধ থাকিল যিহেতু মোৰ মৰমৰ ককাইদেউ আক্ৰম ককাইদেউৱে এটা সুন্দৰ ছিৰিজৰ আৰম্ভ কৰিছে আৰু ছিৰিজটোৰ নাম হৈছে জলাকলা যিহেতু জলাকলা মই চাইছোঁ আৰু জলাকলা মই খাইছোঁ সেইবাবে কৈছোঁ যে আপোনালোকেও চাওক আৰু জলাকলা খুৱাওক বেলেগক আৰু এই ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰক লাইক কৰক আৰু কমেণ্ট কৰক এণ্ড ফিডবেকবোৰ আমাক সকলোকে জনাব আপোনালোকে জলাকলা চাই কেনে পাইছে আৰু যিমান পাৰে আপোনালোকে সিমান শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ ধন্যবাদ।